কবিতাৰ শিৰোনাম দীঘল চুলিৰ ছোৱালীজনী, কথা আৰু আবৃত্তিত অনন্ত বৰাদী। তোমাৰ গুলপীয়া গালখনত এতিয়াও লগোৱানে লেকমি ৰ'জ পাউডাৰ? তুমি এনেও গুলপীয়া হৃদয়ৰ এগৰাকী, আৰু গুলপীয়া হ'লে হয়তো লাজতে মোৰ হৈ যাব হেঙুলীয়া বেলিটি। তোমাৰ দীঘল চুলিকোছাত এতিয়াও হাত বুলোৱানে দাপোনৰ আগত ৰৈ নিজকে নিজে? এতিয়াও সেই ছানচিল্ক চেম্পুৱে ব্যৱহাৰ কৰা নে বেলেগ ব্ৰেণ্ডৰ চেম্পু ব্যৱহাৰ কৰা হ'লা? তোমাৰ দীঘল চুলিকোছাই তোমাৰ সুন্দৰতা আৰু দুগুণে বঢ়াইছে। ৰাস্তাৰে যোৱা মানুহবোৰেও এপলক চাই যাব খোজে তোমাৰ চুলিকোছা। চাওঁ নাচাওঁ কৈও চাই পদূলিৰ শেৱালি জোপাই, হয়তো শেৱালি জোপায়ো এপলক নাচাই নোৱাৰে। তুমি চুলিকোছা অসংযত কৰিলেই মোৰ হৃদয়ৰ কোমল কলিজাটি অসংযত হৈ যাব বিচাৰে। তোমাৰ ভৰিৰ খোজত মৰি যাব খোজা দুপৰীও সেউজীয়া সতেজ হৈ যাব বিচাৰে। তোমাৰ খোজৰ লহৰত হয়তো সফল ডেকাৰ হৃদয়ত বাজি দি ৰোমান্টিক গীতৰ। তুমি যেতিয়াই মোৰ কাষেৰেদি পাৰ হৈ যোৱা, এনে লাগে যেন ফাগুনৰ বতাহ জাকে যেন দি গৈছে প্ৰেমৰ অনুভৱখিনি। তোমাৰ খোজৰ লহৰত খোজকাঢ়ি কৈ যাবলৈ মন যায় শৰতৰ শেৱালিৰ কথা, ফাগুনত ফুলা পলাশ ফুলৰ কথা, আৰু ক'বলৈ মন যায় তোমাৰ দীঘল চুলিকোছাই মোৰ হৃদয়ত প্ৰেমৰ কবিতা লিখাৰ কথা। তুমি যেতিয়াই হাঁহিৰে উৰুৱাই যোৱা, তোমাৰ অস্পষ্ট কথাবোৰে এনে লাগে যেন বসন্তৰ আগমনত আহিবলগীয়া প্ৰেমৰ বৰষুণজাকৰ কথা। বৰষুণজাক আহিলেই যে আমি দুয়ো এক হওঁ, বৰষুণত তিতি আমি দুয়ো একেলগে। তোমাৰ দীঘল চুলিকোছা বৰষুণে তিয়াই নিব, হয়তো বৰষুণজাকেও লোভ সামৰিব নোৱাৰিব, চুই যাব তোমাৰ দীঘল চুলিকোছা।